এতিয়া বনভোজৰ বতৰ। পুৰণি বৰ্ষটিক বিদায় দিয়া অথবা নতুন বৰ্ষটিক স্বাগতম জনোৱাৰ উদ্দেশ্যৰে ৰাজ্যৰ বিভিন্ন স্থানত বনভোজস্থলীত এতিয়া ভিৰ কৰিছে বনভোজকাৰী দলে। বিশ্বনাথৰ ইটাখোলা নিকটৱৰ্তী তথা অসম অৰুণাচল সীমান্তৰ প্ৰকৃতিৰ ৰম্যভূমি সিজুচাও শীতৰ আমেজ পৰা পৰিৱেশৰ প্ৰকৃতিৰ কোলাত লগে ভাগে এসাজ আনন্দ মনেৰে খোৱাৰ বাবে সিজুচাত এতিয়া দৈনিক উপস্থিত হৈছে শ শ বনভোজকাৰী দল। ওখ চাপৰ ঘন ঘন চিৰসেউজীয়া বনাঞ্চলৰ ৰূপ সৌন্দৰ্য পান কৰি বৰ্দি কৰাই নদীৰ পাৰত এতিয়া ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা অহা বনভোজকাৰী দলে নাচি বাগি আনন্দ মনেৰে এসাজ তৃপ্তিৰে খোৱা পৰিলক্ষিত হৈছে। এইদৰে এতিয়া শীতৰ বতৰত ইষ্ট কামেঙৰ নুমলীয়া যি খ্যাত প্ৰকৃতিৰ এই ৰম্যভূমি সিজুচাত বনভোজ দল উপস্থিত উখল মাখল হৈ পৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে ইটাখোলা ব্যৱসায়িক কেন্দ্ৰস্থলৰ পৰা 16 কিলোমিটাৰ নাতি দূৰত্বত অৱস্থিত সিজুচাত শীতৰ বতৰত দেখা দিয়া হাজাৰ হাজাৰ ৰং বিৰঙৰ পখিলা আৰু পক্ষী বিচৰণো পৰ্যটকৰ অন্যতম আকৰ্ষণ কেন্দ্ৰবিন্দু হিচাপে বিবেচিত হৈছে। জামুগুৰি হাটৰ পৰা আতুল হাজৰিকা ৰিপৰ্ট নিউজ দি আছাম।